পুৱাই পুৱাই উঠিলোঁ। আজি ভাবিছোঁ অকণমান বুটৰ চব্জি বনাওঁ। তো মানে বুটৰ আৰু এটা হেৰি হ'ব। তো বলকচোন মই কি কি দি বনাওঁ, আপোনালোকে ট্ৰাই কৰি চাব ঘৰত বনাই, আৰু বহুত ভাল লাগে খাবলৈ। তো এয়া বুট লৈ ল'লোঁ মই, যিহেতু বুট লৈ লৈছোঁ। মই কুকাৰতে ঢালি ল'লোঁ আৰু এতিয়া মই দি দিম। ইয়াতে মই পিঁয়াজ কাটি থৈছিলোঁ দুটা, পিঁয়াজ আৰু জলকীয়া ঢালি দিলোঁ। আৰু ইয়াতে ঢালি দিম মই এতিয়া বিলাহী, এয়া বিলাহী ঢালি দিম। আৰু ঢালি দিম মই এতিয়া নিমখ এক চামুচ আৰু হালধি এক চামুচ ঢালি দিলোঁ। আৰু ইয়াতে দি দিম মই অকণমান ৰেড চিলি গুড়া আৰু দি দিছোঁ মই অকণমান মছলা। তো গাইজ মই ইয়াতে অকণমান পানী ঢালি দিম। তো বিলাহী এডোখৰ থাকি গৈছিলে, ঢালি দিলোঁ। তো এতিয়া মই ইয়াতে পানী ঢালি দিম, অকণমান পানী দিম। তো ইয়াতে মই হুইচেল দুটা মাৰিবলৈ দিম। তো আপোনালোকক কি কৰি আছোঁ বুটৰ হেৰিখিনি আৰু পুৱাই পুৱাই যেতিয়া উঠিলোঁ ফ্ৰেছ হৈ, তো এয়া এতিয়া মই বনাই লওঁ। তো আপোনালোকে চাই থাকিব মই কেনেকৈ বনাইছোঁ, আৰু আপোনালোকেও ট্ৰাই কৰি চাব ঘৰত, বহুত টেষ্টি লাগে খাবলৈ। মই এতিয়া ঢালি দিম অকণমান আদা নহৰু, আৰু মই এতিয়া আদা নহৰু ঢালি দিলোঁ। আৰু ব্লকচত মই এতিয়া চিটি মাৰি ল'ম দুই তিনিটা। তো গাইজ মই এতিয়া পাতি দিলোঁ। তো হেই গাইজ, ৱেলকাম মাই ইউটিউব চেনেল, আৰু মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু ব্লকচোন মই অথনি বুট কুকাৰত বইলিং দি দিছিলোঁ। তো কি কৰোঁ আৰু চাই থাকিব। আজি মই আপোনালোকক পোলাও বনোৱা দেখাম, মাংসটো এক্সট্ৰা হ'ব আৰু পোলাও। ব্লক চাই থাকিব আগলে ভিডিঅ'টো। এইখিনি হৈ গ'ল বুট চক আৰু এয়া। আৰু এতিয়া মই ইয়াতে তেল মাৰি দিম, একেবাৰে অকণমান তেল দিছোঁ। আৰু এতিয়া মই আদা আৰু নহৰু দি দিছোঁ ইয়াতে। দুটা চিটি মাৰিছিলে হেৰি বুটখিনি মৰালোঁ, আৰু এতিয়া এয়া হৈ গৈছে মোৰ বুটখিনি। আৰু এতিয়া মই ইয়াতে ঢালি দিম অকণমান মান ধনিয়া পাত। মই মিহি মিহিকৈ নাকাটো, অকণমান ডাঙৰ ডাঙৰকৈ কাটি থৈ দিওঁ আৰু এনেকৈ দি দিম। তো এতিয়া মই চাহৰ লগত খাই লওঁ। ৰুটি আছে, ৰুটি নাখাওঁ, অকল মই বুটখিনিয়ে খাম। তিনিজনীয়ে ইয়াত খাবলৈ লৈছোঁ আৰু চাহ মাটিতে বহিছোঁ, কাৰণ আমি মাটিৰ মানুহ। আৰু এয়া যোগাৰ কৰি আছোঁ মই পোলাওখিনি বনাবৰ কাৰণে, এইখিনি আৰু পোলাও সেইখিনি বনাই দেখাম। আৰু এতিয়া আমি লৈছোঁ এয়া বুটখিনি। তাৰ সীমাকো খাব দিছোঁ। সীমা কেনেকুৱা লাগিছে খাবলৈ? টেষ্টি লাগিছে, আপোনালোকে খাই যদি আহক। বুটৰ ঘুগুনি, বুট ঘুগুনি বনাইছোঁ। তো এতিয়া আমি চাহৰ লগত, লাল চাহৰ লগত খাই লওঁ। তো আপোনালোকক বলক আকৌ বিহু বুলি গাইছ, আমি পাৰ্টি আজি একদম পুৰা কৰিছোঁ। আজি আজি পুৰা পাৰ্টি হ'ব আমাৰ ইয়াত। বাকো দিছোঁ খাবলৈ, তাই একদম গোটেইখিনি মাটিতে আমি পাকঘৰতে বহি লৈছোঁ। তো চাওক এয়া বা, এইজনী মোৰ বা বৰ লাজ কৰে তাই ওলাবলৈ বাতি দেই। তো আৰু মোক ভণ্টিয়ে ইমান গাল দি দিছে ডাঙৰ বাতিটোত, সেইকাৰণে ময়ো খাইছোঁ। গাইজ মই এতিয়া চাহ তাহ খাই হৈ গ'ল আৰু মই এতিয়া আপোনালোকক পোলাও বনাম, পোলাও বনোৱা দেখাম। তো ব্লকচোন মই কি কি যোগাৰ কৰি লৈছোঁ আপোনালোককো দেখাম। ৰাইচ লৈছোঁ এক পেকেট। তো এয়া বাচমতি ৰাইজৰ, যে বাচমতি ৰাইজেদিয়ে বনাব লাগে সেইটো কথাও নহয়, মই আজি বাচমতি ৰাইজৰ লৈছোঁ পেকেট এটা। তো এয়া লৈছোঁ পিঁয়াজ পাঁচটা আৰু এয়া গাজৰ দুটা লৈছোঁ আৰু পোলাওখিনি যিহেতু বনাবৰ কাৰণে। আৰু এয়া লৈছোঁ মই তেজপাত দুখিলা আৰু লং ইলাচি, এইখিনি লৈছোঁ। আৰু এয়া লৈছোঁ নহৰু আৰু আদা। তো এইখিনি মই ধুনীয়াকৈ কাটি কুটি ল'ম আৰু কেনেকৈ বনাম আপোনালোকৰতো দেখামেই, তো সেয়াও আপোনালোকে চাই থাকিব। তাৰ লগতে বনাম এইখিনি অকণমান ব্ৰইলাৰ মাংস, সেয়া অকণমান ৰস বনাম, এইটো এক্সট্ৰা হ'ব। তো বলকচোন
চাই থাকিব আগলে ভিডিওটো মই কি কি কৰো কেনেকে বনাও তো মই আগে পিছে এনেকে বনাই খাও আৰু যদি মোৰ বনুৱাটো নাজান হ'ব পাৰে জনা হকলে যদি মোক প্লিজ কমেন্টত জনাব আৰু মই এনেকে বনাই খাই থাকো তো বলক আপোনাককো দেখাও ইয়া শেয়ার কৰো তো চাই থাকিব বাসমতি চাউলখিনি উলাই ললো আৰু উলাই কেনে এতিয়া মই 15 মিনিটৰ কাৰণে তিয়াই থৈ দিম যেতিয়া অকমান কুমলি বলে দিম মই এতিয়া কুকার পাতি দিলো যেতিয়া পোলাওখিনি বনাবলে আৰু এইখিনি মই গুটেখিনি জুগাৰ কৰি লৈছো পোলাও বনাবলে তো ইয়া কুকারটো গৰম হৈ আছে এতিয়া মই দালি ঢালি দিম রিফাইন তেল ইয়া ঢালি দিলো রিফাইন আৰু গৰম হবলে দিম তো চাই থাকিব মই এতিয়া ঢালি দিম কালার হ'ব কাৰণে অকমান চেনি আৰু ভাল ধৰণে মই লৰাই লম চেনিখিনি গলালে তো চেনিখিনি ধুনীয়াকৈ গলি গৈছে ৰিফাইনখিনিৰ লগত তো এয়া গলি গৈছে এতিয়া চেনিখিনি কালার হবলে দিছিলোঁ আৰু এয়া কালার হৈ হৈ আহি আছে তো চাওকচোন ধুনীয়াকৈ কালাৰ হৈ হৈ আহি আছে তো এতিয়া মই ঢালি দিম তেজপাত আৰু ইয়াতে ঢালি দিম মই এতিয়া পিঁয়াজখিনি পিঁয়াজখিনি কালাৰ হৈ গ'ল চব আৰু ধুনীয়াকৈ সিজি গ'ল তো এতিয়া মই ঢালি দিম আদাখিনি জাষ্ট মই আদা ঢালি দিছোঁ আদা ঢালি দিলোঁ আৰু মই এতিয়া ভালকৈ এয়া লৰাই ল'ম অকণমান দেৰি সিজিবলৈ দিওঁ আদাখিনি চাই আদাখিনি হেৰি হৈ গৈছে সিজি গৈছে আৰু এতিয়া মই ঢালি দিম নহৰু তো পিচি থোৱা নহৰুখিনি ঢালি দিলোঁ আৰু এইখিনি ভালকৈ মই লৰাই ল'ম ধুনীয়াকৈ অকণমান আন্ধাৰ হৈছে আমাৰ ঘৰটো যিহেতু আন্ধাৰ আৰু সেইকাৰণে তো দেখাবলৈ এয়া সেয়া মই লৰাই দিম লৰাই আছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ ভাজি লৈছোঁ এতিয়া মই ঢালি দিম কাটি থোৱা গাজৰখিনি ঢালি দিছোঁ ইয়াতে আকৌ পিহলাত পিচি লৈছোঁ ভাল ধৰণে ভাজি ল'ম এতিয়া গাইছ মোৰ অলপ অসুবিধা হৈছে এটা হাততে তো ভাল ধৰণে মই এইখিনি ভাজি ল'ম আৰু তাৰপিছত এয়া হৈ আছে এতিয়া মই ঢালি দিম ৰাইচখিনি মই এতিয়া ৰাইচখিনি ঢালি দিম যিহেতু মই কোমলাই থৈছিলোঁ এতিয়া মই ভাল ধৰণে লৰাই ল'ম গাছ কি ধুনীয়া চেণ্ট ওলাই আছে একদম মানে কি ক'ব আৰু মোৰ অসুবিধা হৈছে অলপ লৰাবৰ কাৰণে এখন হাতে যিহেতু মই কেমেৰা কৰি আছোঁ কাৰণে তো চাই থাকিব বলক নিমখ আৰু মই এতিয়া ভাল ধৰণে লৰাই ল'ম
এতিয়া মই ইয়াতে পানী ঢালিম গৰম পানী গাইস এয়া হৈ গ'ল গৰম পানী ঢালি দিলো আৰু তো সকছন কি ধুনিয়া হৈ আছে আৰু ইয়াতে ঢালি দিম মই এতিয়া জুনখিনি মই পিছি থৈছিলো এয়া লং ইলাচিখিনি আৰু ইয়াতে ঢালি দিম মই এয়া মই ঢালি দিলো আৰু আকৌ লৰাই লৈছো তো এতিয়া মই গাইস ঢাকন লগাই দিম আৰু মই ইয়াতে চিটি তিন দুটা মাৰিবলৈ দিম আৰু তাৰপিছতে মই আপোনালোকৰ মাজলৈ আকৌ আহি আছো বলক বনাবলৈ কেৰাহী পাতি দিছোঁ আৰু মাংসখিনি বনাই লওঁ তো বলক মই এয়া মাংস বনাই আছোঁ মোৰ হৈ গৈছে পোলাও বনোৱা আৰু বলকচোন দেখাওঁ কেনেকুৱা হৈছে বনোৱা তো বলক এয়া কুকাৰৰ ঢাকনি খুলি দিছোঁ ওহো ইমান ধুনীয়া গোন্ধাইছে চাওকচোন ইমান ধুনীয়াকৈ হৈ আছে পোলাওখিনি তো গাইছ কাৰ খাওঁ খাওঁ লাগিছে প্লিজ ক'ব তো চাওকচোন ইমান ধুনীয়া একদম ইমান ধুনীয়া চেণ্ট আহিছে নহয় কি ক'ম আৰু তো গাইছ মই এতিয়া অকণমান ইয়াতে মই দিবলৈ পাহৰি গ'লোঁ এয়া গাই ঘিউ তো গাই ঘিউ অকণমান ঢালি দিম ইয়াতে তো চাওকচোন ইমান ধুনীয়া হৈছে চাওক এতিয়া মই ইয়াৰ ওপৰতে গাই ঘিউ অকণমান ঢালি দিম এয়া ঢালি দিছোঁ আৰু মই ইয়াতে হিলাই ল'ম ধুনীয়াকৈ তো চাওকচোন গাইচ কি ধুনীয়া হৈছে তো গাইচ চাওকচোন আৰু খাবলৈ চাগে কিমান টেষ্টি হ'ব এয়া তো বলক তো মাংসখিনিও হৈ গৈছে এতিয়া তো বলকচোন পোলাওখিনিৰ লগত খাবৰ কাৰণে ৰচ লেমনৰ হেৰি এটা জুচ এটা লৈছোঁ এয়া ধুনীয়াকৈ গুলি ল'ম আৰু বহুত খাবলৈ টেষ্টি তো আপোনালোকেও এই ৰচ লেমনৰ আপোনালোকে এনেকুৱা জুচ এটা আনি খাব মই পোলাও বলক কেনেকুৱা বনালোঁ আৰু টেষ্ট কৰি দেখুৱাওঁ আপোনালোকক আৰু কেনেকুৱা হৈছে সকলো ক'ম তো বলক চাই থাকিব ঘৰৰ তিনিটাই আমি খাব লৈছোঁ কাৰণ আমাৰ অকমেণ্টো খাব আৰু অকমেণ্টো সেই হেৰি জুচ লৈছে এয়া মেংগ' জুচ আৰু এয়া হৈ গ'ল পোলাও চক আমি তিনিটাই খাব লৈছোঁ আৰু ইমান ধুনীয়াকৈ হৈছে পোলাওখিনি আৰু এনেকুৱা ধুনীয়া মলমলাই আছে চেণ্টে এতিয়া মানে কি ক'ম আৰু তো বলকচোন এয়া চক আৰু এয়া হৈ গ'ল এয়া লেমন আৰু ৰচ জুচ তো বলক চাই থাকিব আগলৈ ভিডিঅ'টোতো কেনেকুৱা লাগিছে খাই চাওঁ পোলাওখিনি তো দেখিবলৈতো ইমান আৰু মানে ইমানে ধুনীয়া গোন্ধ ওলাই আছে তো ইমানে ভাল লাগিছে চেণ্টটো দিয়ে তো খাওঁ খাওঁ লাগি গৈছে তো বলকচোন ইয়াকে খাইছোঁ আৰু তো এয়া লৈ লৈছোঁ চাওকচোন আৰু বলকচোন মই টেষ্ট কৰি দেখাওঁ আপোনালোকক অকণমান মাংসৰ হেৰিটোলৈ মই মাংস খাই ইমান ভাল নাপাওঁ তথাপি আৰু মই দেখাই দিছোঁ তো আপোনালোককো পোলাও এক চামুচ দিছোঁ পূৰা বিৰিয়ানী টাইপৰ হৈ গ'ল একদম মানে ইমানে টেষ্টি আমাৰ এইকেইটাও খাই আছে তো মই খাই চাওঁ বহুত ধুনীয়া হৈছে খাবলৈ গাইছ তেওঁ পোলাও মই এনেকৈয়ে বনাই খাওঁ তো খাই লওঁ মাংস খাই বেছি ভাল নাপাওঁ তো ৰসটো দিয়ে মই খাই আছোঁ এয়া তো চাওকচোন বেলেগ টেষ্টি হৈছে খাবলৈ কি ধুনীয়া একদম বাচমতি চাউল এটা এটা হৈ গৈছে আৰু আৰু খাবলৈ কি ধুনীয়া চেণ্ট আৰু লগতে জুচ খাই লওঁ আমাৰ বা এয়া খাই আছে
কেনেকা আছে বা বহুত টেস্টি আছে খাবলে আৰু বিহু বুলি তাকে আমি হেকলো বিৰিয়ানি লিখিয়া হৈছে একদম খাবলে মানে টেস্টি তো বলক খাই আছো আমি আপোনকে কোনে কোনে পোলাও খাই ভাল পায় প্লিজ কব আপোনকে তো ইয়া খাই আছো আমি ইয়া বা মই বা একদম ফেনৰ বতাহ কাৰণে ইফালে গুছি গ'ল তাই বুলে গৰম লাগিছে তো মই খিনতে খাই আছো মুকলি ঠাইখনত তো বলক খাই লওঁ ইয়াতে আমি মাটিতে বহি লৈছোঁ পাতি পাৰি খাই লওঁ গাইজ ইমানে টেষ্টি লাগিলে খাই কেনে পোলাওখিনি তো একদম মানে ইমানে ভাল পালোঁ খাই তো বলকচোন দেখা আপোনালোকক ইমানে খালোঁ আৰু গোটেইকেইটা একদম চুচি চুচি খাইছোঁ মানে ইমানে মানে কেৰাহী চেৰে পূৰা চুচি চুচি খালোঁ একদম মানে ইমানে টেষ্টি হৈছে খাব এই একদম প্লেট একমানো নাই নে ক'ৰবাত এটা পৰি আছে চাওকচোন ভাত ইমানে টেষ্ট মানে ইমান ভাত কৈ দিছোঁ আৰু তো পোলাওখিনি ইমানে টেষ্টি হৈছে খাবলৈ একদম মানে ইমানে ভাল লাগিলে খাই পোলাওখিনি তো আজি বিহু বুলি একে অলপ ফূৰ্তি কৰিলোঁ তো বলক ভাত পানী খাই একদম কি হৈ গ'ল পূৰা আজি বহুত ভাল লাগিলে ফূৰ্তি লাগিলে তো বলকচোন আৰু আমাৰ ঘৰ আহিছে আমাৰ ঘৰৰ ওচৰে হয় তো এয়া ভণ্টি ঐ মুন্নি আপলা এয়া মুন্নি হাই গাইজ তো আপোনালোকক চিনাকি কৰাই দিছোঁ অলপ আৰু তা মুনিয়ে কিবা এটা কয় মোৰ বিষয়লৈ এ ভণ্টিয়ে লাগিব মোৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আগলৈ বঢ়াই দিব আৰু তো তাই লাজ কৰিছে তাই বিয়া হৈছে বেছি দিন নাই হোৱা আৰু তাই ছোৱালী নহয় বাৰু তাৰপৰা তো যদি ভাল লাগিছে ভিডিঅ'টো তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো কাইলৈ এটা ভিডিঅ' লৈ আহিম আৰু আজিলৈ আহোঁ বাই বাই আৰু যদি আহিছে মোৰ নতুন মোৰ চেনেলটোলৈ তেনেহ'লে প্লিজ আগুৱাই নিব আৰু আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব